হেল্ল' ষ্টুডেণ্টছ এইচ এছ এল চি বা এইচ এছ দিয়াৰ পিছত এতিয়া অতি সোনকালে ৰিজাল্ট দিব ধৰি লোৱা তাৰপিছত আহিব লাগিব এডমিশ্যনৰ কথা এতিয়া এডমিশ্যন ল'ব যাওঁতে এডমিশ্যন প্ৰচেছটো জনা খুবেই প্ৰয়োজন কাৰণ কিছুমান ক্ষেত্ৰত দেখা যায় এডমিশ্যনৰ প্ৰচেছটো অলপ চেঞ্জ হৈছে আমি আগতে এনেকুৱা হৈছিলে যে কলেজত গ'লো এডমিশ্যন ল'লোঁ হৈ গ'ল কিন্তু এতিয়া আকৌ কিছুমান প্ৰচেছ আহি গ'ল কিছুমান এপ্লাইৰ কথা আহি গ'ল তো সেইখিনি আমি জনাতো খুবেই প্ৰয়োজন যিহেতু এড ৰিজাল্ট দিয়াৰ পিছত আমি এডমিশ্যন ল'বলৈ খুব এটা মানে খুব কম সময় দিয়া হ'ব গতিকে প্ৰচেছটো এতিয়াৰ পৰা আমি জানি ৰখাটো খুবেই প্ৰয়োজন এতিয়া সেই ভিডিঅ' এইটো ভিডিঅ'ত সেইটোৱে ডিছকাছ কৰিব ওলাইছোঁ প্ৰথমতে ডিছকাছ কৰিম যে হায়াৰ ছেকেণ্ডেৰীৰ পিছত তোমালোকে কিদৰে এডমিশ্যন ল'ব লাগিব তাৰপিছত আমি ক্লাছ টেনৰ কথা ডিছকাছ কৰিম তো হায়াৰ ছেকেণ্ডেৰীৰ পিছত আমি কিদৰে এডমিশ্যন ল'ব লাগিব ত' এটা প্ৰচেছ হৈছে কেইবাটাও প্ৰচেছ আছে এটা এটা আমি ডিছকাছ কৰি আছোঁ তো এটা প্ৰচেছ হৈছে কি তোমালোকে কি কৰিব লাগিব চি ই ইটি এক্সাম দিব লাগিব এতিয়া চি ইউ টি এক্সামৰ কথা ক'লে আমাৰ ফুল মিনিংটো হৈছে কমন ইউনিভাৰ্চিটি এণ্ট্ৰেন্স টেষ্ট তো ইয়াতে কি কৰা হ'ব তোমালোকে যদিহে ইউনিভাৰ্চিটিত মানে যাবলৈ আছে মানে এডমিশ্যন ল'বলৈ আছে তো তোমালোকে কি কৰিব লাগিব এইটো এক্সাম দিব লাগিব এই চি ইউ টি এক্সামত বিভিন্ন প্ৰক্ৰিয়াৰ দ্বাৰা তোমালোকে একজামিন কৰা হ'ব যেনেকৈ তোমালোকৰ জেনেৰেল টেষ্ট লোৱা হ'ব লেংগুৱেজ টেষ্ট লোৱা হ'ব আকৌ ড'মেইন টেষ্ট থাকিব তো এইবিলাক টেষ্ট দিব লাগিব তো সেই টেষ্টত যদি ভাল নম্বৰ আনিব পাৰা তেতিয়া তোমালোকে যোনখন ইউনিভাৰ্চিটি যাব বিচাৰিছা তাত তোমাক চুজ কৰা হ'ব মানে বেছি নম্বৰ পালে ত' তাত কি কৰা হ'ব সেইটো ধৰা এতিয়া বৰ্তমান আমাৰ বৰ্তমান অসমত আৰু আমাৰ নগাঁও কলেজ আৰু কটন কলেজত সেইটো ছিষ্টেম আছে এতিয়া মানে সেইটো ইউনিভাৰ্চিটি মানে চি ইউটি এক্সাম দি পেলাই তোমালোকে তাত এডমিশ্যন ল'ব পাৰিবা এতিয়া বাকী যদি কলেজসমূহৰ কথা কওঁ তেতিয়া তোমালোকে কি কৰিব লাগিব তোমালোকৰ এটা এপ মানে প'ৰ্টেল এটা থাকে ছামৰ্ট প'ৰ্টেল এই ছামৰ্ট পৰ্টেলত তোমালোকে ৰেজিষ্টাৰ্ড কৰিব ৰেজিষ্টাৰ হ'ব লাগিব মানে এইচ এছ এক্সাম দি মানে ৰিজাল্ট দিয়াৰ পিছতে তোমালোকে ছামৰ্থ প'ৰ্টেলত গৈ পেলাই কি কৰিব লাগে ৰেজিষ্টাৰ কৰিব লাগিব আৰু সেই ছামৰ্থ পৰ্টেল ৰেজিষ্টাৰ কৰাৰ পিছত তোমালোকে বিভিন্ন কলেজত এডমিশ্যন ল'ব পাৰিবা তোমালোকে হয়তো দৰ্পণ প'ৰ্টেলৰ দ্বাৰা অলৰেডি ক্লাছ টেন টু মানে ইলেভেনত যেতিয়া এডমিশ্যন লৈছিল তেতিয়া লৈছিলা ছেইম মেথডতে কি কৰা হৈছে এইবাৰ গ্ৰেজুৱেশ্যনৰ কাৰণে তোমালোকে ছামৰ্থ প'ৰ্টেলৰ দ্বাৰা তোমালোকে এডমিশ্যন ল'ব লাগিব ত' তেনেকৈ তোমালোকে এডমিশ্যন ৰেজিষ্টাৰ কৰিলা কলেজত এপ্লাই কৰিলা কলেজৰ পৰা কোন কলেজত পালা তোমালোকে সেইখিনি গম পায়েই থাকিবা প'ৰ্টেলত ত' তেনেদৰে তেওঁলোকে এডমিশ্যনটো হৈ যাব এতিয়া আহিছোঁ ক্লাছ টেন মানে যিসকলে এইচ এছ এল চি দি উঠিছে সেই ক্লাছ টেনৰসকলে কিদৰে এডমিশ্যন ল'ব মানে হায়াৰ ছেকেণ্ডেৰী কিদৰে এডমিশ্যন ল'ব এতিয়া ক্লাছ টেনৰসকলে যেতিয়া হায়াৰ ছেকেণ্ডেৰী এডমিশ্যন ল'ব তেতিয়া তেওঁলোকে কি কৰিব লাগিব দৰ্পণ প'ৰ্টেলৰ দ্বাৰা ল'ব লাগিব তেওঁলোকে কি কৰিব লাগিব দৰ্পণ প'ৰ্টেলত ৰেজিষ্টাৰ কৰিব লাগিব আৰু সেই ৰেজিষ্ট্ৰেশ্যন মতে ক'ত ক'ত কোন কলেজত তেওঁলোকে এপ্লাই কৰিলে সেই তেওঁলোকে গম পাই থাকিব যে কোনখন কলেজত নাম আহিছে সেইখিনি পিছৰ প্ৰচেছ আৰু কোনখন কলেজত নাম আহিছে নাহিছে তেওঁলোকে গম পাই যাব আৰু তেনেদৰে তেওঁলোকে এপ্লাই কৰিব পাৰিব এটা আৰু এটা গুৰুত্বপূৰ্ণ কথা কি ধৰা তোমালোকে কোনো এখন জুনিয়ৰ কলেজত বা হায়াৰ ছেকেণ্ডেৰী ছিনিয়ৰ ছেকেণ্ডেৰী কলেজত তোমালোকে এডমিশ্যন ল'ব গৈ আছা প্ৰাইভেট প্ৰাইভেট কলেজত তেনে ক্ষেত্ৰত কি হ'ব তোমালোকৰ তেনেকৈ প'ৰ্টেলত নাম পাবা নাপাবা দৰ্পণ প'ৰ্টেলত সেইখন পাৰ্টিকুলাৰ কলেজৰ নাম নাথাকিবও পাৰে তেনেক্ষেত্ৰত তোমালোকে কি কৰিব লাগিব তেওঁলোকৰ কলেজত যাব লাগিব ধৰা যিকোনো এ বি এছ চি যিকোনো কলেজ হ'ব পাৰে ধৰা তোমালোকে যিকোনো অকল কলেজত গ'লা গৈ পেলাই তেওঁলোকক তাত এডমিশ্যন ল'লা তেওঁলোকে তোমালোকৰ নামটো সেই দৰ্পণ প'ৰ্টেলত ভৰাই দিব সেইটো এক্সট্ৰাকৈ তোমালোকে একো কৰিব দৰকাৰ নাই কিন্তু কিছুমান এনেকুৱা কলেজ আছে যোনবিলাক কলেজত যেনেকৈ তোমালোকৰ লাইক যিকোনো কলেজত ধৰা তোমালোকে এডমিশ্যন ল'ব বিচাৰিছা হয়নে যিকোনো গভৰ্ণমেণ্ট কলেজত তোমালোকে এডমিশ্যন ল'ব বিচাৰিছা কলেজ মানে কি হায়াৰ ছেকেণ্ডেৰী আৰু হায়াৰ ছেকেণ্ডেৰীত এডমিশ্যন ল'ব বিচাৰিছা তেতিয়া তোমালোকে দৰ্পণ পৰ্টেলত থৈ দি যাব লাগিব এতিয়া তোমালোকে যদি গভৰ্ণমেণ্ট ধৰা হায়াৰ ছেকেণ্ডেৰী যদি কোনো গভৰ্ণমেণ্ট স্কুল বা কলেজত ক'ব বিচাৰিছা তেতিয়া তাত গ'লে কিন্তু ডাইৰেক্ট এডমিশ্যন তেওঁলোকে নিদিয়ে তেতিয়া তোমালোকে দৰ্পণ প'ৰ্টেলৰ জৰিয়তে তেওঁলোকে তোমালোকে এডমিশ্যন ল'ব লাগিব কিন্তু যদিহে তোমালোকে কোনো প্ৰাইভেট মানে হায়াৰ ছেকেণ্ডেৰী কোনো হায়াৰ ছেকেণ্ডেৰী পঢ়িব গৈ আছা তেতিয়া তোমালোকে প'ৰ্টেলত ৰেজিষ্টাৰ নকৰিলেও চলিব তেওঁলোকৰ ডাইৰেক্ট এডমিশ্যন দিয়া হয় তেওঁলোকে তোমালোকৰ নামটো সোমাই দিব দৰ্পণ প'ৰ্টেলত কিন্তু তোমালোকে একো কৰিবলগীয়া নহয় তো এইখিনি আছিলে এডমিশ্যন প্ৰচেছ আফ্টাৰ টুৱেলভ আৰু আফটাৰ টেন ত' আশা কৰিছোঁ এইখিনি তোমালোকক সহায় কৰিব আগন্তুক যি এডমিশ্যন প্ৰচেছ সেইখিনিত আৰু সময়ে সময়ে ন'টিফিকেশ্যনখিনি মই কৈ থাকিম বাৰু কেতিয়াবা কি হয় ত' সেইখিনি চাই থাকিবা তেন্তে আজিৰ ভিতৰতে শেষ কৰিলোঁ কি পি ইউ কেনত